বলবৎকৰণৰ বাবে এফালে চৰকাৰৰ তৎপৰতা। আনহাতে কা বলবৎকৰণৰ বিৰোধিতাৰে জাতীয় সংগঠনৰ হুংকাৰ। জাতীয় সংগঠনক ভেটিবলৈ কোনে কোনে সতৰ্ক প্ৰশাসন। প্ৰতিবাদ প্ৰতিহত কৰিবলৈ প্ৰশাসনে কোনো ক্ষেত্ৰতে ৰাখিব খোজা নাই সুৰুঙা। টায়াৰৰ দোকানতো পাবলৈ নোহোৱা হৈছে পুৰণি টায়াৰ। চৰকাৰে কা বলবৎকৰণৰ সিদ্ধান্ত লোৱাৰ সময়ত পুনৰবাৰ জাঙুৰ খাই উঠিছে জাতীয় দল সংগঠন। ঊনৈছৰ কা আন্দোলনৰ সেই দিনকেইটাৰ ভয়াৱহতা সকলোৰে মনত আছে। যিকোনো ধৰণৰ গণ আন্দোলনে যিকোনো সময়ত নিয়ন্ত্ৰণৰ বাহিৰ হৈ পৰিব পাৰে। তাতে অসমীয়া জাতি আৱেগিক জাতি বুলি পূৰ্বৰ পৰাই নাম আছে। সেইবাবে আন্দোলনৰ সময়ত প্ৰতিকূল পৰিস্থিতিৰ আশংকা নুই কৰিব পৰা নাই। নিৰ্বাচনৰ আগত কোনো বিক্ষিপ্ত পৰিস্থিতি বিচৰা নাই প্ৰশাসনেও। সেইবাবে বেৰিকেড সাজু কৰি মহানগৰীত প্ৰতিবাদ প্ৰতিহত কৰাৰ চেষ্টা কৰাৰ লগতে ৰাজপথত সহজতে জ্বলাবলৈ টায়াৰ যাতে নাপায় তাৰ প্ৰতিও চকু ৰাখিছে প্ৰশাসনে। ইয়াৰ লগতে গুৱাহাটীৰ ৰাজপথত নমাইছে ব্লেক পেন্থাৰ CRPF। গুৱাহাটীৰ প্ৰৱেশ পথসমূহত ৰেণ্ডম চেকিং কৰি সক্ৰিয়তা বৃদ্ধি কৰিছে প্ৰশাসনে। ইয়াৰ লগতে ৰাজ্যৰ বিভিন্ন স্থানত কা আন্দোলনত জড়িত দল সংগঠনৰ নেতাক আন্দোলন নকৰোঁ বুলি বন চাইন কৰোৱাইছে প্ৰশাসনে। দিছপুৰকে ধৰি জিলাই জিলাই প্ৰান্তে প্ৰান্তে 144 বলবৎ কৰাৰ দিহা কৰিছে প্ৰশাসনে। মোতায়ন কৰা হৈছে অতিৰিক্ত আৰক্ষী। প্ৰতিবাদ প্ৰতিহত কৰোৱাৰ বাবে বিশেষ প্ৰশিক্ষণৰো ব্যৱস্থা কৰিছে প্ৰশাসনে। মুঠতে যুদ্ধং দেহী মনোভাৱেৰে আন্দোলনকাৰীক বাধা দিবৰ বাবে সাজু অসম আৰক্ষী। ব্যুৰো ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। বলবৎকৰণৰ বাবে এফালে চৰকাৰৰ তৎপৰতা। আনহাতে কা বলবৎকৰণৰ বিৰোধিতাৰে জাতীয় সংগঠনৰ হুংকাৰ। জাতীয় সংগঠনক ভেটিবলৈ কোনে কোনে সতৰ্ক প্ৰশাসন। প্ৰতিবাদ প্ৰতিহত কৰিবলৈ প্ৰশাসনে কোনো ক্ষেত্ৰতে ৰাখিব খোজা নাই সুৰুঙা। টায়াৰৰ দোকানতো পাবলৈ নোহোৱা হৈছে পুৰণি টায়াৰ। চৰকাৰে কা বলবৎকৰণৰ সিদ্ধান্ত লোৱাৰ সময়ত পুনৰবাৰ জাঙুৰ খাই উঠিছে জাতীয় দল সংগঠন। ঊনৈছৰ কা আন্দোলনৰ সেই দিনকেইটাৰ ভয়াৱহতা সকলোৰে মনত আছে। যিকোনো ধৰণৰ গণ আন্দোলনে যিকোনো সময়ত নিয়ন্ত্ৰণৰ বাহিৰ হৈ পৰিব পাৰে। তাতে অসমীয়া জাতি আৱেগিক জাতি বুলি পূৰ্বৰ পৰাই নাম আছে। সেইবাবে আন্দোলনৰ সময়ত প্ৰতিকূল পৰিস্থিতিৰ আশংকা নুই কৰিব পৰা নাই। নিৰ্বাচনৰ আগত কোনো বিক্ষিপ্ত পৰিস্থিতি বিচৰা নাই প্ৰশাসনেও। সেইবাবে বেৰিকেড সাজু কৰি মহানগৰীত প্ৰতিবাদ প্ৰতিহত কৰাৰ চেষ্টা কৰাৰ লগতে ৰাজপথত সহজতে জ্বলাবলৈ টায়াৰ যাতে নাপায় তাৰ প্ৰতিও চকু ৰাখিছে প্ৰশাসনে। ইয়াৰ লগতে গুৱাহাটীৰ ৰাজপথত নমাইছে ব্লেক পেন্থাৰ CRPF। গুৱাহাটীৰ প্ৰৱেশ পথসমূহত ৰেণ্ডম চেকিং কৰি সক্ৰিয়তা বৃদ্ধি কৰিছে প্ৰশাসনে। ইয়াৰ লগতে ৰাজ্যৰ বিভিন্ন স্থানত কা আন্দোলনত জড়িত দল সংগঠনৰ নেতাক আন্দোলন নকৰোঁ বুলি বন চাইন কৰোৱাইছে প্ৰশাসনে। দিছপুৰকে ধৰি জিলাই জিলাই প্ৰান্তে প্ৰান্তে 144 বলবৎ কৰাৰ দিহা কৰিছে প্ৰশাসনে। মোতায়ন কৰা হৈছে অতিৰিক্ত আৰক্ষী। প্ৰতিবাদ প্ৰতিহত কৰোৱাৰ বাবে বিশেষ প্ৰশিক্ষণৰো ব্যৱস্থা কৰিছে প্ৰশাসনে। মুঠতে যুদ্ধং দেহী মনোভাৱেৰে আন্দোলনকাৰীক বাধা দিবৰ বাবে সাজু অসম আৰক্ষী। ব্যুৰো ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।